Hello people, this is Bangkor. Welcome back to my channel. Di Bangkor, so today we are going to talk about some Bollywood. I mean, today Bollywood is going to be a rank bang. Today we are going to talk about Hatimua. Guys, I'm here for a Guria Hilo, Guria Hilo, my question last Sula Hilo. Our bike is in the next kid who never says, Riman, I'm stuck and if we be stuck, I said, I'll say, Dog Negative is a bike is to put impossible to Negalovari. A Domana, Bujar, go look in the Nukaman facility for an Boya like Laruki City, Pura, Sammy, Dugar Kissi Halo. A Domana Boya like a Nimusum Pura, the Seman, a Dom Pura, Allegosa Hippola, Hatimura, Botanopa, him looking to Hanaika, Avazi Hippola, Mana, Durami, and Mogar, and Mosan Manunai get home. বলে মানে ভালে যে পুরা কন্ট্রোল হিসাব করিবে কোনো হাই রুমি নাই আর জোর পানি উঠায় মানে ব্রাইক গহমটা ঘাটৰ পানি উঠায় আর পানি বটন বাহি আছে কানে মানুহমান নামা নাই গাইস মই বাইকখন সরে এখন বাইক আছে সাউসুন বাইকখন কেনুকা মডিফাই কৰিছে মই এখন বাইকে ধন থামনেল লগাই দিছো মানে মানে ভাইব যে বাইকখন কি হৈছে বলি কেছ লাগা মেৰা মজাক মজা আয়া
তো গাইস আমি এটা ইয়ারপা যাব লালু আর এটা টাইম হয়ে গেল 8:42 আর তো এটা ইয়ারপা উলাই যাও উলাই প্লাই গই প্লাই আম বাগান অলপ রখিম গে আর লগতে রখিম গে অকমান গই প্লাই লাউ খাট না হতে দেখি তো লাউ খাট পুরা মানু আছে গটিকে ইয়াত ছাই হয়ে গেল গটিকে বেশি দেরি কই কি কই মু কিছু দুবার খালো খাই প্লাই এতিয়া আমি যাম গই দে মনুষ উঠা আর আমার দোকান আগত আহি রখি আছে কি হয়েছে তেল পাইছো আকো ঠিক আছে মানুহ পুরা আহি আছে গাড়ি লৈ পুরা আহি আছে মানুহ গাইছ আহি পাই গলো কলিয়াবৰ তেল ডিপোটো মানে আমি ইটান আহিলো ইটান আহি পেলাই এটা তেল হাইডত তেলটো ভৰাই লওঁ আচলতে আহোঁতে তেল ভৰাইছিলোঁ মই আমবাগানত আৰু ঘৰতে জিৰ' গৈ আহিছিলোঁ এতিয়া টোটেল চলিছে 62 কিলোমিটাৰ আমবাগান আহি তেল ভৰাইছিলোঁ মানে 310 টকা আৰু এতিয়া দেখিছোঁ 15 ৰিজাৰ্ভত লাগি গ'ল তেল তো গাইছ আমি আহি পাই গলো লাউ খোৱা আৰু ইয়াতে অথনিবাৰ দেখিছোঁ মানুহ পুৰা ফুটাইছে আহি আছে হয়তো ইয়াত অলপ ডাঙৰ হ'ব আৰু দেখিছে মানুহ পুৰা আছে আৰু মানুহ আহি আছে এতিয়া এইফালে ঘাটটো কোনফালে ভালকৈ বুজি ল'ব লাগিব এনে সোমাই যাব লাগিব লাগে মেইন আছে কাষতে জানো তো গাইছ এতিয়া আমি লাউ খোৱাৰ ঘাটটো ফালে সোমাই আহি গ'লোঁ মানে মেইন ৰাস্তাৰ পৰা ৰাইট ছাইডে সোমাই আহিব লাগে আৰু ইয়াতে পুৰা গান লগাই ডেন্স কৰি থকা আছে মানুহক আৰু ৰুটি আৰু পায়স খুৱাই থকা হৈছে গাইছ কালি ৰাতি ঘৰ পালে প্ৰায় 11:30 বাজিল আৰু বৰষুণ দি আছিল সেইকাৰণে আচলতে লাউ খোৱাত বৰষুণ ৰখিব লগা হ'ল আৰু ফাইনেলি আহি ঘৰ পালোহি আৰু সেইকাৰণে ৰাতি মানে ভিডিঅ'টো নাখাম বুলি ভাবিলোঁ দিনতে এটা ভিডিঅ'টো খামৰি লওঁ তেন্তে এইবাৰ মানে হাতীমৰা গৈ এটা ভাল এক্সপিৰিয়েঞ্চ হ'ল আৰু বহুত মানে বাৰে বাৰে এটা কথা ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখিব দিয়ে জেগাতে ডাষ্টবিন আছে ডাষ্টবিনত পেলাব দিছে আৰু ধুনীয়াকৈ খিচিৰি পানী সকলো মানুহ ধুনীয়াকৈ খুৱাই আছে আৰু মানে ভাল লাগিল গৈ পেলাই বহুত যিহেতু প্ৰথম মানে হাতীমৰা বলমত গৈছোঁ তেন্তে আপোনালোকৰ যাতে ভিডিঅ'টো কেনেকুৱা লাগে মোক কমেণ্টত জনাব যদি ভিডিঅ' চাই ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব মানে ছাবস্ক্ৰাইব কৰিব চাই এটা ঘণ্টা মানে টিপি দিব যাতে মই দিয়া আগতে ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনাৰ ফুটবল পাই যায় তেন্তে আজিলৈ আহিছোঁ জয় আহক।